এবাৰ প্ৰকৃতিৰ ৰূপত বাংলাদেশ মৃত্যুৰ সংখ্যা 18 জনলৈ বৃদ্ধি এবাৰ বাংলাদেশত বানৰ তাণ্ডৱ হিংসাত্মক পৰিস্থিতি আৰু ৰাজনৈতিক অস্থিৰতাৰ বাবে শেহতীয়াকৈ কিছুদিন ধৰি সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি আছিল ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ এনে সামাজিক ৰাজনৈতিক পৰিস্থিতিৰ বাবে বিগত সময়ছোৱাত অশান্ত হৈ আছিল দেশ ইতিমধ্যে পতন ঘটিছে দেশখনৰ শাসকীয় শ্বেখ হাসিনাৰ চৰকাৰ এই ৰাজনৈতিক অস্থিৰতাৰ পিছত এইবাৰ প্ৰকৃতিৰ ওপৰত পৰিছে বাংলাদেশ শেহতীয়াকৈ বানে তাণ্ডৱ সৃষ্টি কৰিছে বাংলাদেশ দক্ষিণ পূব অঞ্চল ভয়ংকৰ বানত অঞ্চলটোৰ বিদ্যুৎ সেৱাৰ বিচ্ছিন্ন হৈ গৈছে বানৰ কবলত পৰা 9খন জিলাৰ মুঠ 9,28,000 লোকৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ আছে এই পলনকাৰী বানৰ ফলত 18 জন লোকৰ মৃত্যু হোৱাৰ খবৰ ইতিমধ্যে পোৱা গৈছে বানপীড়িত অঞ্চলসমূহত উদ্ধাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে প্ৰশাসন খবৰ অনুসৰি বানৰ ফলত অধিক ক্ষতিৰ সন্মুখীন হৈছে ফেনী জিলা জিলাখনৰ সৰ্বাধিক 17টা উপকেন্দ্ৰ বন্ধ কৰি দিয়াৰ হৈছে বুলি ইতিমধ্যে কৰ্তৃপক্ষই সদৰি কৰিছে ইয়াৰ ফলত প্ৰায় 4,41,000 লোকৰ বিদ্যুৎ সেৱা বিচ্ছিন্ন হৈ আছে দেশখনৰ শক্তি আৰু খনিজ সম্পদ মন্ত্ৰালয়ে শনিবাৰে এই সন্দৰ্ভত তথ্য প্ৰকাশ কৰিছে মন্ত্ৰালয়ৰ তথ্য অনুসৰি ফেনী জিলাৰ সমান্তৰালকৈ দক্ষিণ পূব অঞ্চলৰ নোৱাখৰি লক্ষীপুৰ সত্তিংগড় কমিলা ক্লংছ বজাৰ মৌলবী বজাৰ আৰু ব্ৰহ্মবনীয়াৰ জিলাত বিদ্যুতৰ সংকটৰ সৃষ্টি হৈছে শেহতীয়া তথ্য অনুসৰি বৰ্তমান দক্ষিণ পূব বাংলাদেশৰ নোৱাখলীত প্ৰায় 2,18,000 কমলিলাত 1,52,000 চক্তৰগামত 73,000 লক্ষীপুৰত 25,000 লোক বিদ্যুৎ সংযোগৰ অবিহনে জীৱন যাপন কৰি আছে আনহাতে বানৰ ফলত প্ৰায় 50,000 লোক ইতিমধ্যে ক্ষতিগ্ৰস্ত হৈছে এনে ভয়ংকৰ বানৰ প্ৰতি লক্ষ্য ৰাখি বিভাগীয় কৰ্তৃপক্ষই বানপীড়িত লোকসকলৰ বাবে 3,173টা আশ্ৰয় শিবিৰ মুকলি কৰিছে আনহাতে 639টা চিকিৎসাৰ দলো মোতায়েন কৰিছে কৰ্তৃপক্ষ বানপানীৰ ফলত দক্ষিণ পূব বাংলাদেশৰ পৰিস্থিতি অধিক ভয়াৱহ হৈ উঠিছে দেশখনৰ 11খন জিলাৰ 77টা ব্লকত 18 জন লোকৰ মৃত্যু হৈছে মুঠ 9,44,548টা বানপানীত আবদ্ধ হৈছে স্পীডবোট আৰু হেলিকপ্টাৰৰ সহায়ত বানৰ কবলত পৰা অঞ্চলসমূহত আবদ্ধ হৈ থকা লোকসকলৰ উদ্ধাৰ অভিযান চলোৱাৰ পৰিলক্ষিত হৈছে এই উদ্ধাৰ অভিযানত দেশখনৰ স্থলসেনাৰ লগতে নৌসেনাও মোতায়েন কৰিছে বুলি জানিব পৰা গৈছে ৰিপৰ্ট মাই নিউজ এণ্ড